প্রিয় বন্ধু বান্ধবী সকল, ইউটিউবৰ সকলো লোকলৈ মই নতুন বছৰৰ অভিনন্দন ও শুভেচ্ছা জনালো। আজি মই আপোনালোকলৈ এটা ভাল লগা ৰেচিপি লৈ আহিছোঁ, গাজৰ হালোৱা। খাবলৈ খুবেই ভাল লাগে, যিসকলে বনাই খোৱা নাই খাব পাৰে। আজিকালি বজাৰত শাক পাচলি দিন, গতিকে গাজৰো এভেইলেবল। গাজৰ হালোৱা বনাবলৈ হ'লে আমাক লাগিব গাজৰ। মই গাজৰ লৈছোঁ আধা কেজি, আধা কেজি এটা গাজৰ লৈছোঁ, পাঁচটা হয় গাজৰ। তাতে মই বাদাম, ড্ৰাই ফ্ৰুট অলপ লৈছোঁ, এয়া কিচমিচ, কাজুৰ বাদাম আৰু নৰ্মেল বাদাম কেইটামান লৈছোঁ। তাৰপৰা ইলাচি আৰু লাগিব, চেনি। চেনি মই মিক্সিত গুড়া কৰি লৈছোঁ। চেনিটো অলপ ডাঙৰ ডাঙৰ আছিলে, গুড়া নকৰিলেও কোনো কথা নাই, কিন্তু ডাঙৰ হ'লে অলপ গুড়া কৰি ল'লে ভাল হয়। মই মিক্সিত গুড়ি কৰি লৈছোঁ। এয়া মই বাটাৰ, অলপ বাটাৰ পেকেট এটা লৈছোঁ। গাখীৰ লৈছোঁ, গাখীৰ আমুল তাজাটোকে লোৱা হৈছে, এইটোৱে দিব লাগিব। এইকেইটা লৈ এটা গাজৰ হালোৱা বনাম। গাজৰ হালোৱা সুস্বাদু হয়, খালে ভাল হয়। গাজৰৰ বহুত ভিটামিন আছে, বহুত বেমাৰৰ কাৰণেও ভাল হয়, চকুৰ কাৰণে ভাল বুলি কয়। গাজৰটো মই প্ৰথমতে ৰুকনিত ৰুকি ল'ব লাগিব। গাজৰকেইটা প্ৰথমতে ধুই ওপৰৰ ছালটো কটাৰীয়ে চাঁচি ল'ব লাগে, তেতিয়া চফা হ'ব আৰু কলা কলা দাগ থাকে সেইবিলাকো যাব। মই এই প্ৰথমে মাথাটোও কাটিলোঁ, এইটোও কাটিলোঁ, কাটি মাজত লৈছোঁ। মই চফাকৈ ধুই পখালি একেবাৰে হেৰি কৰি লৈছোঁ। এতিয়া মই ইয়াত এইদৰে ৰুকি ল'ব লাগিব। গাজৰ মই ৰুকি শেষ হৈ গ'ল, এয়া গাজৰ ৰুকি শেষ হ'ল। এয়া মই গেছটো অন কৰি কেৰাহীখন বহাই দিছোঁ। কেৰাহীখন গৰম হ'বলৈ অকণমান সময় লাগিব, সেইকাৰণে অকণমান ৰখি দিছোঁ। এয়া মই গাজৰখিনি ভাজিবলৈ ঘি দি দিছোঁ অকণমান। এতিয়া মই দি দিছোঁ গাজৰখিনি। গাজৰখিনি অকণমান ওলট পালট কৰি লৰাই দিছোঁ। এইদৰে তেলত দি অলপ দেৰি লৰাব লাগিব, লুটি পাগ কৰি দিব লাগিব। গাজৰখিনি অকণমান পানী শুকাবলৈ দিব লাগিব, প্ৰথম গাজৰ পানী ওলাব, গতিকে পানীখিনি অকণমান শুকাবলৈ দিব লাগিব। গাজৰ পানীটো শুকাই গৈছে আৰু, এতিয়া মই বাটাৰটো দি দিছোঁ। এতিয়া মই চেনিখিনি দি দিছোঁ। আপোনালোকে চেনি নিজৰ সোৱাদ অনুসাৰে দিব, কাৰণ বেছি সোৱাদ হ'লেও আজিকালি মানুহে, বয়সস্থ মানুহে খাব নোখোজে, গতিকে নিয়ম চাই দিব লাগে। এতিয়া মই দিছোঁ জোখ অনুসাৰে মিঠা হোৱাটো। এতিয়া মই বাদাম আৰু খিচমিচ লৈছিলোঁ আৰু এয়া ইলাচি লৈছিলোঁ, গোটেইখিনি মই ঢালি দিছোঁ। এতিয়া গোটেইখিনি লৰাই মই অলপ দেৰি ভাজিব লাগিব। চেনি পৰাও পানী ওলাব, গতিকে চেনি পানীটো শুকোৱালৈকে অলপ দেৰি ভাজিব লাগিব। এয়া মোৰ গাজৰ হালোৱা হৈ গ'ল, ৰেডি হৈ গ'ল। এয়া মই গেছটো অফ কৰি দিছোঁ। এতিয়া মই এটা গাখীত নমাই ল'ব লাগিব। বন্ধু বান্ধৱীসকল, মই
গাজৰ হালোৱা বনাই ৰেডি কৰিলোঁ। সৰ্বসাধাৰণতে সকলোৱে চুজি হালোৱা খায় ভাল খাই বনায়। সাধাৰণতে এই গাজৰ হালোৱাটো প্ৰায় কম, গতিকে গাজৰ হালোৱা যিসকলে খোৱা নাই এতিয়ালৈকে বনাই খাব, ভাল লাগে খাবলৈ। এবাৰ খালে আকৌ বনাওঁ যেন, আকৌ খাওঁ যেন লাগিব, গতিকে বনাই এদিন খাই চাব। যদি ভিডিঅ'টো মোৰ ভাল লাগিলে, ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে, ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ওচৰতে থকা বেল আইকনটো টিপি দিব, তেতিয়া আপোনালোকে মোৰ ভিডিঅ'বিলাক প্ৰথমেই পাব। ধন্যবাদ।